নমস্কার ছাত্র ছাত্রীসকল, আজি মই আৰু এটা চেপ্টাৰ ডিছকাছ কৰিম, দ্য এচিড বেছ এণ্ড ছল্ট, এচিড খাৰ আৰু লবণ। এই চেপ্টাৰখিনি তাৰ ভিতৰত কেইটা কুৱেশ্যন আহিছে আৰু ইয়াৰ মই দেখিবলৈ পালোঁ কি 4-5 মাৰ্কৰ কুৱেশ্যন এক্সামত 23 এক্সামত আহিছে। এবাৰ পেপাৰখিনি চাই লওক, পেপাৰখিনি মানে মই পেপাৰখিনি পিছত চাওঁ, তেনেহ'লে আৰু ভাল হ'ব। যি কুৱেশ্যনটো আহিছে সেই কুৱেশ্যনটো যেতিয়া আহিবই পেপাৰত, তেতিয়া বুকত, তেতিয়া মই সেই পেপাৰখিনি দেখুৱাই দি আছোঁ পেপাৰত 2003। ছ' ভেৰি ইম্পৰ্টেণ্ট চেপ্টাৰ, কাৰণ বহুতকেইটা কুৱেশ্যন ইয়াৰ পৰা আহিব। ছ' প্ৰথম কুৱেশ্যনখিনি হ'ল যিবিলাক মই অলৰেডি টিক কৰিছোঁ, আপোনালোকে তাৰ পৰা হয়তো এনচাৰখিনি লিখি লওক, নহ'লে বুকত আপোনালোকে এইটো টিক কৰি লওক, আণ্ডাৰলাইন কৰি লওক বা হাইলাইটছ কৰি লওক। যেনেকৈ ইয়াত দি আছে, তোমালোকৰ ইতিমধ্যে জানিছা যে এচিড বৰৰ স্বাদ টেঙা, এইটো আহিব পাৰে। এচিড বৰৰ স্বাদ কেনেকুৱা হয়, টেঙা হয়। আৰু ইয়াত মেনশ্যন কৰিলে যে ইহঁতে নীলা লিটমাছক ৰঙা কৰে। কুৱেশ্যনটো আহিব কোনে নীলা লিটমাছক ৰঙা কৰে, এম চি কিউ বনাব পাৰে এক্সামিনাৰে। ছ' আপোনালোকে অলপ ভিতৰৰ পৰা পঢ়িব লাগিব। তো এচিডে লীলা লিটমাছক ৰঙা কৰে আৰু ছাৰক বা খাৰকে কি কৰে, এইটো ৰঙা লিটমাছক নীলা কৰে। দেটছ ভেৰি ইম্পৰ্টেণ্ট, এইটো আপোনালোকে এইটো মুখস্থ কৰি ল'ব। লিটমাছ কি, এনেকৈ এটা কুৱেশ্যন আহে, হোৱাট ইজ দ্য লিটমাছ, লিটমাছ বুলিলে কি বুজা। লিটমাছ এবিধ প্ৰাকৃতিক সূচক, দ্য নেচাৰেল ইণ্ডিকেটৰ, এইটো আহিছে। হালধি আৰু এবিধ এনেকুৱা সূচক, এইটো মানে অলৰেডি 16-17 যি পেপাৰখিনি আছিল 2016-17-18 এই পেপাৰখিনি যদি আপোনালোকে উঠাই কিনি কুৱেশ্যনবিলাক চাই, তেনেহ'লে তাত আপোনালোকে গম পাব এনেকুৱা কুৱেশ্যন আহিছে এক্সামত। লিটমাছ বুলিলে কি বুজা, হোৱাট ইজ লিটমাছ, লিটমাছ কিছে কাটে। ছ' মই ইয়াত হিন্দী ডিছকাছ নকৰোঁ, ইয়াত মই অসমীয়া যিহেতু বুকখিনি ল'লোঁ তাৰ কাৰণে মই ইয়াত অসমীয়াই এক্সপ্লেনেশ্যন কৰিম আৰু যি কুৱেশ্যনকেইটা আহিছে তাক মই ডিছকাছ কৰিম। অ'কে, ছ' লিটমাছ বুলিলে কি বুজা, লিটমাছ এটা প্ৰাকৃতিক সূচক, এইটো লিখিলে হ'ল, এ মাৰ্কৰ আহে এক্সামত। ছ' নেক্সট কুৱেশ্যন, যেনেকা লিটমাছ কেনেকা বনোৱা হয় বা এইটো আৰু এটা কুৱেশ্যন মই তলত ডিছকাছ কৰিছোঁ, যেনে লিটমাছ দ্ৰব্য হ'ল থেলোফাইটা বৰ্গৰ অন্তৰ্ভুক্ত লিচেন নামৰ উদ্ভিদৰ পৰা নিষ্কাশন কৰা এবিধ বেংগুনী ৰঞ্জক। ছ' এইটো আহিব পাৰে, এম চি কিউ এক্সামিনাৰে বনাব যে লিটমাছে ক'ৰ পৰা তৈয়াৰ কৰা হয়। তো সেইটো আপোনালোকে মনত কৰিবা যে লিচেন নামৰ এটা উদ্ভিদ, তাৰ পৰা এইটো নিষ্কাশন বা বনোৱা হয়। আৰু এইটোৰ ৰংটো কেনেকুৱা, এইটো ৰংটো বেগুনী কালাৰৰ ৰং হয় লিটমাছ পেপাৰখিনি, এইটো অলপ ধুনীয়াকৈ পঢ়ি ল'ব। নেক্সট কুৱেশ্যন ডিছকাছ কৰিম, এইবিলাক কিন্তু মই দি আছোঁ যি এক্সামখিনি হ'ব। ছ' ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিছোঁ মই আপোনালোকৰ যি কম্পালমেণ্টেল এক্সামখিনি হ'ব। আৰু তাৰ ভিতৰত কেইটামান এনেকুৱা কুৱেশ্যন ডিছকাছ কৰিম যি কুৱেশ্যনসমূহ আগৰ এক্সামত বহুত কেইবাৰ ৰিপিট হ'লে। ছ' নেক্সট কুৱেশ্যন যিবিলাক বাদ দিলোঁ সেইবিলাক বাদ দিওঁ, এইবিলাক নালাগে। এতিয়া হ'ল বেছি মই যদি এনেকুৱা কুৱেশ্যন যদি মই ওলাওঁ, বহুতকেইটা কুৱেশ্যন ওলাব, তথাপি মই বাদ দি আছোঁ, জাষ্ট অলপ ইম্পৰ্টেণ্ট কুৱেশ্যনখিনিহে ডিছকাছ কৰিম, সময় খুবই কম, সময় নাই আৰু। এচিড আৰু খাৰক স্বতে ধাতুৱে স্বতে কিদৰে বিক্ৰিয়া কৰে, মানে ধাতু যেতিয়া মই ধাতুক এচিড আৰু খাৰক লগত বিক্ৰিয়া কৰোঁ, তেনেহ'লে কি হয় প্ৰচেছটো, তাৰ পিছত কি হয়, হাউ ডু দ্য এচিড এণ্ড বেছ ৰিয়েক্ট উইথ দ্য মেটেল, ৰাইট, কেনেকৈ ৰিয়েক্ট কৰে আৰু কি ওলায়। ছ' প্ৰথমে সেইটো হাইড্ৰজেন গেছ ওলাব আৰু নেক্সটৰ সেইটো লৱণ সৃষ্টি কৰিব। চাব ইয়াত মই এনচাৰখিনি দি দিলোঁ, যে মন কৰা যে এনে জাষ্ট দি আছোঁ এনচাৰখিনি, এইটো নহয়, মই এইটো দেখুৱাই দিম। ওপৰৰ বিক্ৰিয়া ধাতু এচিডৰ পৰা হাইড্ৰজেন অপসাৰিত কৰিছে, ইয়াকে হাইড্ৰজেন গেছ হিচাপে দেখা যায়। এচিডৰ অৱশিষ্ট অংশৰে স্বতে ধাতুটো লগ হৈ এটা যৌগ গঠন কৰিছে, ইয়াকে লৱণ বোলা হয়। ইতিমধ্যে এচিড এটাৰে স্বতে ধাতুৰ এটা বিক্ৰিয়া একেদৰে সংক্ষেপত লিখিব পাৰোঁ। ছ' আপোনালোকৰ যদি এক্সামত আহে এচিড ধাতুৰ লগত বিক্ৰিয়া কৰি কি হয়, তেনেহ'লে এটাই এনচাৰ লিখিবা, এচিড যেতিয়া ধাতুৰ লগত বিক্ৰিয়া কৰে তেনেহ'লে লৱণ আৰু হাইড্ৰজেন গেছ ওলায়। এনচাৰখিনি মই মুখৰ পৰা ক'লোঁ, আপোনালোকে লিখি লওক। এচিড আৰু ধাতুৰ স্বতে যদি বিক্ৰিয়া কৰে তেনেহ'লে লৱণ আৰু হাইড্ৰজেন গেছ ওলায়, এনচাৰখিনি
ইমানে হ'ব আৰু তাত এটা এক্সাম্পল আপোনালোকে দিব পাৰে সেই এক্সাম্পল যদি দি দিয়ে তথাপি এইটো ৰাইট সো ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন অলৰেডি এক্সামত আহিছে নাও নেক্সট কোৱেশ্যন ধাতু কাৰ্বনেট আৰু ধাতু হাইড্ৰজেন কাৰ্বনেট এচিডৰ সৈতে কিদৰে বিক্ৰিয়া কৰে এইটোও এ লাইনৰ এক লাইনত আপোনালোকে এনচাৰ দিব পাৰে সো এইটোও তলৰ এক্সাম্পলবিলাক আছে কিন্তু ইমান ইম্পৰ্টেণ্ট মই দিয়াই নাই ইয়াত এনচাৰখিনি আছে সকলোৱে ধাতু কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেট এচিডৰ সৈতে বিক্ৰিয়া কৰি অনুভৱ লৱণ কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন কৰে সো আপোনালোকে এনেকৈ লিখিবা এনচাৰখিনি এইটোৱে হ'ব যে ধাতু কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেট এচিডৰ লগত বিক্ৰিয়া কৰি কি হয় এতিয়া মেইন এনচাৰটো দি আছোঁ লৱণ কাৰ্বন ডাই অক্সাইড এণ্ড পানী এই তিনিটা সৃষ্টি হয় সো এক্সাম্পল তলত দিয়া আছে আপোনালোকে দিব পাৰে মই এনচাৰখিনি কৈ দিলোঁ আকৌ আপোনালোকে লিখি লওক নেক্সট কোৱেশ্যন এচিড খাৰক পৰস্পৰ সৈতে কিদৰে বিক্ৰিয়া কৰে এচিড আৰু খাৰক অকলে নিজৰ লগত কেনেকৈ বিক্ৰিয়া কৰে হাউ ডু দ্য এচিড এণ্ড বেছ ৰিয়েক্ট উইথ ইচ আদাৰ অ'কে তো ইয়াত অলৰেডি ভি ভি আই কোৱেশ্যনটো মই দিলোঁ সো ইয়াত ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন নাও ইয়াত যেনেকৈ দি দিলে এনচাৰখিনি এনেকৈ লিখিবা এচিড আৰু খাৰক লগত বিক্ৰিয়া কৰিলে লৱণ আৰু পানী ওলায় বাছ সেইটো এনচাৰখিনি ইমান লিখিলে হ'ল এচিড যেতিয়া খাৰকৰ লগত বিক্ৰিয়া কৰে তেতিয়া লৱণ আৰু পানী ওলায় অ'কে এচিড এণ্ড বেছ ৰিয়েক্ট উইথ ইচ আদাৰ নাও উই নাও এচিড এণ্ড বেছ উইথ ৰিয়েক্ট ইচ আদাৰ ডেট গিভছ আছ দ্য ৱাটাৰ এণ্ড চল্ট অ'কে ৱাটাৰ এণ্ড চল্ট লৱণ আৰু পানী দিয়ে আমাক সো এইটো এনচাৰ হ'ব নেক্সট কোৱেশ্যন এচিড সৈতে ধাতুৰীয় অক্সাইড বিক্ৰিয়া এইটো নালাগে এইটো বাদে দিয়া এতিয়া যি ইনাৰ কোৱেশ্যনটো হ'ল এটা হ'ল আউটছাইড কোৱেশ্যন আৰু এটা ইনাৰ কোৱেশ্যন এইবিলাক ইনাৰ কোৱেশ্যন ক'ব পাৰোঁ কাৰণ বুকৰ ভিতৰৰ পৰা কোৱেশ্যন বনোৱা হৈছে দৈ আৰু টেঙা খাদ্য বস্তু পিতল আৰু তামৰ পাত্ৰত থোৱা নহয় কিয় কাৰণ এইটো এনচাৰখিনি মই কৈ দি আছোঁ ৰাসায়নিক বিক্ৰিয়াৰ কাৰণে সেইটো বেয়া হৈ যাব তাৰ ৰক্ষাৰ কাৰণে মই বা যিকোনো টেঙা পদাৰ্থ মই পিতলৰ পাত্ৰত ৰাখিব নোৱাৰোঁ নেক্সট এনচাৰখিনি এনেকুৱা বনাই লিখিলে হ'ল মই এনচাৰখিনি বুজাই দিলোঁ কাৰণ এইটো ৰিয়েক্ট কৰিব ধাতুটো এচিডৰ লগত ৰিয়েক্ট কৰে হয়নে নহয় কিয় মই ওপৰৰখিনি গম পালোঁ না ধাতু কি হয় এচিডৰ লগত ৰিয়েক্ট কৰে সো এইকাৰণে মই ইয়াত ডাইৰেক্ট ক'ব পাৰোঁ যে ধাতু এচিডৰ লগত ৰিয়েক্ট কৰে তাৰ কাৰণে মই সেইটো মানে ৰাখিব নোৱাৰোঁ কাৰণ আপোনালোকে জানে ধাতুৰ মানে কি ধাতু মানে এইটো এটা টেঙা বস্তুটো কি হৈ গ'ল এচিড হৈ গ'ল আৰু এচিডটো যেতিয়া আপোনালোকে তাম্ৰপত্ৰ মানে পাত্ৰ মানে তাম্ৰ আপোনালোকে চাইছে আপোনাৰ ঘৰত আছে সেইটো হ'ল এটা মেটেল মানে ধাতু আৰু যি আপোনালোকে দৈ বা টেঙা বস্তুটো ল'লে সেইটো হ'ল এটা এচিড এই দুটা যোগ হ'লে এটা ৰিয়েকশ্যন হ'ব সো এইকাৰণে এইটো মই ৰাখিব নোৱাৰোঁ এচিড ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে কেনেকুৱা গেছ ওলায় আপোনালোকে জানে হাইড্ৰজেন গেছ ওলায় কোৱেশ্যন আহিব পাৰে এক মাৰ্কৰ কেনেকুৱা গেছ ওলায় হাইড্ৰজেন গেছ ওলায় সেইবিলাক অলৰেডি ওপৰত মই ডিছকাছ কৰিছোঁ সো এইবিলাক বাদ মানে বাদো দিলেও হ'ব তথাপি এই দুটা ইম্পৰ্টেণ্ট হ'ব তিনি নম্বৰ নালাগে নেক্সট কোৱেশ্যন মই ডিছকাছ কৰিম ইম্পৰ্টেণ্ট এইবিলাক দি আছোঁ আপোনালোকে 5 মাৰ্ক আহিব 5 মাৰ্ক আপোনালোকে এই চেপ্টাৰৰ পৰা পাব 100% 5 মাৰ্ক জলীয় দ্ৰব্য এচিড আৰু খাৰক কি পৰিৱৰ্তন হয় এইটোও নালাগে এতিয়া মই ইম্পৰ্টেণ্ট ডিছকাছ কৰিম জাষ্ট ইয়াত যেনেকৈ ইনাৰ কোৱেশ্যনৰ ভিতৰত ইয়াত কোৱেশ্যনটো হ'ল নম্বৰ 1 ইম্পৰ্টেণ্ট নম্বৰ 2 মষ্ট বি বিয়াই এচিড আৰু জলীয় দ্ৰব্যই কিয় বিদ্যুতৰ পৰিবহণ কৰে ভেৰি ইম্পৰ্টেণ্ট কিয় বিদ্যুতৰ পৰিবহণ কৰে এচিড এটা জলীয় দ্ৰব্যই যি এচিড দ্ৰব্যটো সেইটো বিদ্যুৎ পৰিবহণ কৰে আৰু ধুনীয়াকৈ কৰে কিয় কৰে তাৰ এনচাৰটো আপোনালোকে লিখিব লাগে যেনেকুৱা চোকান এচিএল গেছ কিয় চোকান লিটমাছ কাগজৰ ৰঙৰ পৰিৱৰ্তন নঘটে সো ইয়াৰটো ইম্পৰ্টেণ্ট দুটা ইম্পৰ্টেণ্ট হ'ল ভেৰি ভেৰি ইম্পৰ্টেণ্ট মই অলৰেডি ৰেড দি হাইলাইটছ কৰিছোঁ নেক্সট কোৱেশ্যন 4 নম্বৰ 2 আৰু 5 নম্বৰ 2 6 নম্বৰ 2 নালাগে আপোনালোকে 5 নম্বৰ 2 ইম্পৰ্টেণ্ট নহয় হাইড্ৰজেন আয়ন আচ্ছা মই এইটো ভুল ক'লোঁ ক্ষমা মানে এইটো
ক্ষমা করবা, এই সিক্স নাম্বারটা না লাগে, ফাইভ নাম্বার ইম্পর্টেন্ট হব। নেক্সট কোশ্চেন, এটা পিএইচ, পিএইচ স্কেলটা কি ধুনিয়াকে বুঝব লাগে, আর এটা তো সময় নাই, মানে জাস্ট থুলমূল বুঝাই দিয়ে আসো। সেটু প্রসম, প্রসম মানে সেটু হল ইকুয়াল, মানে সেটু একো নাই, না বেস না ছা না এসিড, এটু বলি মানে কও, কারণ ইয়াত মিডিলত রলে সেভেন যদি মান হয় তেনে হলে এটু মিডিলত, মানে বেসও কব নোৱাৰো আর তাক মানে মই সারক কব নোৱাৰো বা এসিডও কব নোৱাৰো। যদি মানটো সেভেনৰ পৰা কমি আহে, মানটো সেভেনৰ পৰা কমি আহে, কমি অহাতে সেইটো অম্লীয় ধর্ম পরিবর্তন হব। আর যদি সেভেনৰ পৰা যেনেকৈ সেভেন পয়েন্ট টু, সেভেন পয়েন্ট থ্রি বা সেভেন পয়েন্ট এইট বাড়ি যায় তেনেহলে এটু ছাড়িয় ধর্ম লব, আর যেনেকৈ সিক্স পয়েন্ট টু, সিক্স পয়েন্ট ফাইভ বা ফাইভ পয়েন্ট ফোর এটু অম্লীয় হব। আর যিমান যিমান নাম্বারটো কম হব অম্লীয়টো পাওয়ার পাওয়ার সিহঁতর শক্তিটো ইমানে বেছি হব। জাস্ট অলপ থুলমন মই ওপৰৰ পৰা বুজাই দিলোঁ। এতিয়া পিএইচ স্কেলটো মই বুজিলোঁ। নেক্সট, পিএইচ স্কেলৰ ভিতৰত সেইটো এবাৰ জাস্ট ৰিড কৰি ল'ব। এচিড বৰষুণ বুলিলে কি বুজা? এচিড বৰষুণৰ ওপৰত এটা কোৱেশ্যন আহে। এচিড বৰষুণ পানীৰ নদীলৈ বৈ গ'লে নদীৰ পানী পিএইচ হ্ৰাস পায়, এনেকুৱা নদীৰ জলজীৱ বৰ্তি থকাটো টান হৈ পৰে, মানে তাত একুৱাটিক লাইফটো মানে যি জীৱ জন্তুৱে থাকে তাতে তাৰ বহুত মানে টান হয়, কাৰণ পানীবিলাক এচিড হৈ যায়। সো এসিড বরষুণ কেতিয়া হয়? এতিয়া এম সি কিউ বনাব এক্সামিনারে, এম সি কিউ ভেরি ইম্পর্টেন্ট কোয়েশ্চেন। পিএইচ মান কিমান হলে এসিড বরষুণ হয়? পানির পিএইচ মান কিমান হব লাগে? ফাইভ পয়েন্ট সিক্স, ভেরি ইম্পর্টেন্ট। ফাইভ পয়েন্ট সিক্স হলে এটু এসিড রেন হব, সো ভেরি ইম্পর্টেন্ট। বরষুণের পানি পিএইচর মান ফাইভ পয়েন্ট সিক্সর কমি আহিলে, মানে কম হলে তাক এসিড বরষুণ বলে কোয়া হয়। এসিড বরষুণ কাক বলে কোয়া হয়? এটা কোয়েশ্চেন বনাই লো আর আপনাদের লিখি লব। আমার শরীরের পিএইচ মান কিমান? আওয়ার বডিজ দ্য পিএইচ ভ্যালু, হোয়াট ইজ দ্য আওয়ার বডিজ পিএইচ ভ্যালু, ভেরি ইম্পর্টেন্ট, ইউ হ্যাভ লার্ন দিস কোয়েশ্চেন। সেভেন পয়েন্ট জিরো টু সেভেন পয়েন্ট এইট, আমার শরীরের আমার বডির পিএইচ ভ্যালু কিমান, সেটু এম সি কিউ বনাব পারে এক্সামিনারে, এম সি কিউ ভিতরেরপরে বনাব, যদে মধ্যে আনি নেদিয়ে এক্সামিনারে। সো আপনাদের অল্প ডিসক্রাইব মানে ধুনিয়াকে পড়ব লাগে, সেটু জানিব লাগে, হাইলাইট করব লাগে, আর এইবিলাক মুখস্থও করব লাগে, আর এই জানাটা খুবই দরকার। সায়েন্স মানে সায়েন্স একটা ইন্টারেস্টিং সাবজেক্ট বলে কব পো, আপনাদের যদি ধুনিয়াকে পড়ে সায়েন্সটা খুবই ইন্টারেস্টিং সাবজেক্ট। সেভেন পয়েন্ট জিরো টু সেভেন পয়েন্ট এইট এই পিএইচ ভ্যালু আমার বডি, আর এসিড রেন ফাইভ পয়েন্ট সিক্সরপরা কমি আইলে তাক এসিড রেন বলে কব পো। নেক্সট কোশ্চেন, এটা ডাইজেস্টিভ সিস্টেমের ভিতর এসিডর রোলটো অল্প সেটু পড়ব লাগে। সো মই অলরেডি ইয়াত মেনশন করছো, আপনাদের অল্প ধুনিয়াকে থুলমূল পড়ি লব, বেশি পড়ব না লাগে, যদি সময় নাই তেনেহলে বাদ দিয়া, একো নহয়। নেক্সট, পিএইচ পরিবর্তন আর দক্ষয়, আপনাদের দাঁতবিলাক কেতিয়াবা চাইছা যে মানুষের দাঁতবিলাক অলপ অলপ ভাঙড়ি, মানে অলপ অলপ ভাঙি যায়, মানে সেটু মই কব পারো যে দন্ত ছয় হয়, ছয় গম পালে আপনাদের, ছয় মানে অলপ অলপ তারপরা কমি আহে, দাঁতবিলাক অলপ অলপ ভাঙিকে পড়ে, এনেকা মই সেটু অসমিয়াত মই এক্সপ্লেইন করি বনোৱাৰো, তথাপি মই জাস্ট অলপ আন্ডারস্ট্যান্ডিং করাই দি আছো, মানে দন্ত ছয় মানে সেটু হিন্দিত কই দি আছো, মতলব টুটনা, দাঁত ধীরে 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 টুটনা শুরু করতে হয়, সো এটু কয় তো দন্ত ছয়। এটু পিএইচ মান কিমান হলে এটু এম সি কিউ বনাব, মুখর ভিতর পিএইচর মান ফাইভ পয়েন্ট ফাইভ থেকে কমি হলে দন্ত ছয় হয়, বাস ইমানে মুখস্থ করলে হল আর না লাগে, ফাইভ পয়েন্ট ফাইভর পৰা কমি আহিলে মানুষের দাঁতবিলাক দন্ত ছয় হয়, টুটা হে দাঁত। আমি মানে মই এতিয়া ডিসকাস করছো এসিড ড্রেন কেতিয়া হয়, ফাইভ পয়েন্ট সিক্সর পৰা কমি আহিলে, আর মানুষের দন্ত ছয় কেতিয়া হয়, ফাইভ পয়েন্ট ফাইভর পৰা কমি আহিলে, ডেট মিন্স ফাইভ পয়েন্ট ফোর আপনাদের দন্ত ছয় হব, ডেট মিন্স ফাইভ পয়েন্ট ফাইভ এসিড ড্রেন হব। সো ভেরি ইম্পর্টেন্ট, দুটা এম সি কিউ বনাব পারে। নেক্সট কোশ্চেন ডিসকাস করিম মই, এক নম্বর ইম্পর্টেন্ট, অলরেডি এক্সামত কোশ্চেন আহিছে তার কারণে মই এটা দিব পাৰো। এতিয়া
মাটির কি অবস্থা কৃষক এজনে পড়া চুন বা এটু চারি নম্বর মোস্ট বিবে এটা দুটাই দিলু এক নম্বর এন্ড চারি নম্বর সো এতিয়া বাদ দিও অসমীয়া যিমান কেইটা ক'লোঁ মই সো কিবা ভুল হ'লে ক্ষমা কৰি দিব কাৰণ মই ইমান ধুনীয়াকৈ অসমীয়া নাজানো তথাপি যিমান ইম্পৰ্টেণ্টবিলাক আছে মই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আৰু ইম্পৰ্টেণ্ট দি আছোঁ আৰু 100% যি দি আছোঁ তাৰ ভিতৰৰ পৰা আহিব এইটো আপোনালোকে মানি লওক এতিয়া এক্সামত এইটো কোৱেশ্যন আহিছে আপোনালোকৰ পেপাৰখিনি আছে এতিয়া মিলাই লওক ব্লিচিং পাউডাৰ কেনেকৈ তৈয়াৰ কৰা হয় মই অলৰেডি 2023 ইয়াত লিখি ৰাখিছোঁ মানে কোৱেশ্যন পেপাৰখিনি আছে মই দেখুৱাব পাৰোঁ কিন্তু এতিয়া ইমান ধুনীয়াকৈ যদি বুজাই আছোঁ আকৌ মই এইটো বেক কৰি পেপাৰখিনি লৈ আহিম বাদ দিয়া আপোনালোকৰ ওচৰত আছে পেপাৰখিনি ওলাই সেইটো মিলাই লওক ঠিক আছে এইটো কোৱেশ্যন আহিছে এবাৰ এক্সামত আহিছে যি এক্সামত আপোনালোকে ফেইল কৰিছা ব্লিচিং পাউডাৰ কেনেকৈ তৈয়াৰ কৰা হয় মই ইয়াত অলৰেডি ঠিক কৰিছোঁ শুকান চিথিলত চূণৰ লগত ক্লৰিন ক্ৰিয়াৰ দ্বাৰা ব্লিচিং পাউডাৰ প্ৰস্তুত কৰা হয় দেটছ ভেৰি ইম্পৰ্টেণ্ট ইমানে আৰু এটা কোৱেশ্যন ব্লিচিং পাউডাৰৰ সাংকেতিক নাম কি এই ভেৰি ইম্পৰ্টেণ্ট CaO Cl2 এইটো একদম মুখস্থ কৰি লওক CaO Cl2 ব্লিচিং পাউডাৰ CaO Cl2 ব্লিচিং পাউডাৰ কেনেকৈ তৈয়াৰ কৰা হয় তাত মই মেনশ্যন কৰিছোঁ আৰু ইয়াতো এই প্ৰচেছটো ইয়াত দি দিলে কেনেকৈ এইটো হয় CaO Cl2ৰ প্ৰচেছটো কেনেকৈ হয় এইটো বাদ দিয়া দুটা মুখস্থ ৰখা ব্লিচিং পাউডাৰ কেনেকৈ তৈয়াৰ কৰা হয় আৰু সাংকেতিক নাম এতিয়া ক'ব ছাৰ যি কুৱেশ্যনটো আহিছে আকৌ আহিব ভেৰি ইম্পৰ্টেণ্ট আহিব পাৰে বহুত কেইবাৰ এনেকৈ কৈ হ'ল আহিছে আৰু এটা আছিল তাতে মানে দুমাৰ্কৰ দিছিল এক্সামিনাৰে তো এটা আৰু কুৱেশ্যন তাৰ লগত এড কৰিছে ব্লিচিং পাউডাৰৰ ব্যৱহাৰ দুটা ব্যৱহাৰ লিখা চ' ব্যৱহাৰ ইয়াত দি আছে খোৱা পানীত বীজাণুমুক্ত কৰিবলৈ মই ব্যৱহাৰ কৰোঁ অনেক ৰাসায়নিক উদ্যোগত জাৰক পদাৰ্থ হিচাপে ব্যৱহাৰ কৰা হয় এইবিলাক তিনিটা আছে এতিয়া হ'ল বেংকিং চ'ডা এইটো মই ইম্পৰ্টেণ্ট দি আছোঁ এবাৰৰ কাৰণে বেংকিং চ'ডা কেনেকৈ প্ৰস্তুত কৰা হয় ইয়াত মেনশ্যন কৰিলোঁ মই আৰু বেংকিং চ'ডাৰ কেইটামান ব্যৱহাৰ লিখিব লাগে ইয়াত দুটা ব্যৱহাৰ আপোনালোকে মুখস্থ ৰখা জাষ্ট দুটা ইয়াত তিনিটা আছে দুটা আপোনালোকে এইটো মুখস্থ কৰি লওক এতিয়া ৱাশ্বিং চ'ডা আৰু এটা বেংকিং চ'ডাৰ সেই নেমটো ৰাসায়নিক মানে সাংকেতিক নেম বুলি ক'ব পাৰোঁ NaHCO3 এইটো কিন্তু মুখস্থ কৰি ল'ব NaHCO3 বেংকিং চ'ডা আৰু CaCO এইটো CaCO Cl2 সেইটো হ'ল ব্লিচিং পাউডাৰ CaO Cl2 আৰু সেইটো হ'ল NaHCO3 এইটো বেংকিং চ'ডা এই দুটা MCQ বনাব এক্সামিনাৰে MCQ মই ইয়াত ডিছকাছ কৰিছোঁ MCQ উইথ বৰ্ড কুৱেশ্যন এনচাৰ মই দুটা ইয়াত দি আছোঁ মানে পুৰা চেপ্টাৰটো কভাৰ কৰিলোঁ মই তাৰপৰা কাপোৰ ধোৱা চ'ডাৰ যেনেকৈ ৱাশ্বিং চ'ডা ভেৰি ইম্পৰ্টেণ্ট ৱাশ্বিং চ'ডাৰ সেইটো যদি MCQ বনায় ইয়াৰ সাংকেতিক নাম হ'ল Na2CO3 10H2O তো সেইটো মগজটো কেনেকৈ ৰাখিবা ধৰি লওক আপোনাৰ ঘৰত কাপোৰ আছে কাপোৰখিনি আপোনালোকৰ মানে সেইটো ফ্ৰেছ কৰিব লাগে ধুব লাগে আপোনালোকে এতিয়া ধুবা যেতিয়া পানী তেনেহ'লে মানি লওঁ আপোনালোকক 10 বাল্টিমান পানী সেইটো লাগে 10 বাল্টিমান পানী লাগে ৱাশ্বিং মানে পানী সেইটো ট্ৰিক মই কৈ আছোঁ মুখস্থ হৈ যাব 10 বাল্টিমান পানী যেতিয়াই 10 দেখিবা আপোনালোকে সেইটো মনত কৰিবা সেইটো হ'ল ৱাশ্বিং চ'ডা মানে ধোৱা চ'ডা এইটো MCQৰ ভিতৰত পাই যাব আপোনালোকে চ' ইয়াত মই MC এতিয়া হ'ল সেইটো তাৰ এটাই বাছ এইটো নাম মুখস্থ ৰাখিলে হ'ল হাঁ এইটো ইম্পৰ্টেণ্ট হ'ব ধোৱা চ'ডা কাপোৰ ধোৱা চ'ডা ব্যৱহাৰ দুটা তিনিটা ব্যৱহাৰ লিখা চ' বহুত ইম্পৰ্টেণ্ট পানীৰ স্থায়ী কঠিনতা দূৰ কৰিবলৈ এক ব্যৱহাৰ কৰা হয় ছডিয়াম কাৰ্বনেট ঘৰুৱা চাফাই কামত ব্যৱহাৰ কৰিব পাৰোঁ ইম্পৰ্টেণ্ট এই তিনিটা মুখস্থ কৰি লওঁ এনাফ হ'ব এক্সামৰ কাৰণে প্লাষ্টাৰ অফ পেৰিছ এইটো এক্সামত 15, 14, 16 আহিছে প্লাষ্টাৰ অফ পেৰিছ কেনেকৈ তৈয়াৰ কৰা হয় হাউ ডু দ্য প্লাষ্টাৰ অফ পেৰিছ প্লাষ্টাৰ অফ পেৰিছ কেছে বনতা হয় হাউ টু মেক কেনেকৈ বনাব পাৰোঁ চ' ইয়াৰ পৰা এনচাৰ ইয়াত হ'ব চ' মই প্লাষ্টাৰ অফ পেৰিছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন মই ক'ব পাৰোঁ নেক্সট কুৱেশ্যন হ'ল জিপচাম কেনেকৈ তৈয়াৰ কৰা হয় জিপচাম এনেকৈ এটা কুৱেশ্যন আহিছে জিপচামৰ
এইটো তাত ইয়াত মই ঠিক কৰিছোঁ, এইটো অলৰেডি এতিয়া সময় নাই, বহুত ডাঙৰ হৈ গ'ল ভিডিঅ'টো। এতিয়া হ'ল ইয়াত যেনেকৈ দি দিলে ইম্পৰ্টেণ্ট কুৱেশ্যন চি এ অ' চি এল টু, সেইটো হ'ল বেংকিং চ'ডা, সেইটো হ'ল এইটো জাষ্ট মই ব্লিচিং পাউডাৰ বুলি ক'ব পাৰোঁ, ব্লিচিং পাউডাৰ আছে, সেইটো হ'ল ব্লিচিং পাউডাৰ। নেক্সট হ'ল ক্লৰিন চ'তে, সেইবিলাক ইম্পৰ্টেণ্ট, এতিয়া সময় নাই, মই এতিয়া ডিছকাছ নকৰিম, আপোনালোকৰ ইম্পৰ্টেণ্ট দি দিছোঁ এইবিলাক গোটেইকেইটা ইম্পৰ্টেণ্ট। এতিয়া হ'ল মেইন কুৱেশ্যন আনচাৰৰ ভিতৰত, সেইটো এটা পি এইচ মান কিমান, সেইটো এইবিলাক মই ঠিক কৰিছোঁ। আকৌ সেইবিলাক সকলে কেইটা ইম্পৰ্টেণ্ট হ'ব, এম চি কিউ বনাব এক্সামিনাৰে, এইটো এম চি কিউ অলৰেডি হাফ এলি প্ৰি ফাইনেল বহুত কেইবাৰ আহিছে, অলৰেডি এইবিলাক ঠিক কৰা আছে। ভি বি আই এইবিলাক আপোনালোকে চাই লওক, ভি বি আই কেনেকৈ দি আছে, কুৱেশ্যনবিলাক মিলাইখিনি এইটো আপোনালোকে পঢ়ি ল'ব অলপ, ভি বি আইবিলাক ভি বি আই দি আছে, আৰু গোটেইকেইটা মই দিলোঁ। চ' ভেৰি ভেৰি থেংকছ, আপোনালোকে ভিডিঅ'টো ইমান ধুনীয়াকৈ চালে। হ্যাঁ, আৰু এটা কথা, আপোনালোকে এটা কাম কৰা, আপোনালোকে এই কামটো বৰ বেয়া লাগে, ইমান ধুনীয়াকৈ ভিডিঅ'টো চাই এজনো লাইক নকৰে, লাইকটো নিদিয়ে, লাইকটো দিয়ক, লাইকটো দিলে মই আৰু যিমানকেইটা আছে সেই গোটেইকেইটা মই দি দিম, লাইক কৰিলে কিন্তু 100% মই দি ময়ো দিম। আপোনালোকে কিন্তু লাইক কৰিব লাগে আৰু শ্বেয়াৰ কৰিবা, শ্বেয়াৰ কৰিবা আৰু লাইক, এজন মানুহ যদি 10 জনৰ লগত শ্বেয়াৰ কৰে, এটা এটা গ্ৰুপত শ্বেয়াৰ কৰে, কিমান শ্বেয়াৰ হ'ব, কিমান শ্বেয়াৰ হ'ব চাই লওক, আৰু এজন যদি এটা এটা লাইক দিয়ে কিমান লাইক হ'ব। চ' মই সেইটো চাইলোঁ যে আপোনালোকে এইটো জাষ্ট ভিডিঅ'টো চাইখিনি পাহৰি যায়, নিজৰ কৰ্তব্য মই পালন কৰি আছোঁ, আপোনালোকে অলপ নিজৰ কৰ্তব্য পালন কৰক, আৰু যদি ভিডিঅ'টো বেয়া লাগিছে ডিছলাইক কৰক, একো নহয়, ডিছলাইক কৰক,